Moscar, got Huniel Sapnoga, Ezu Hose, Cotton Unia Green, Yate Golden Guna, or Royal Blue Colored Coat Huniago, Mina Corridia Hose, good take up Pujura, Ekapuja Pulunga, ready to a curry lobo paribo, days Kotoka, Aru Ezu Hobo, Black Cot Kube Tunia, good day, Gatur and Ege Horu Horu, Bindi Buta Huniago Corridia Hobo, Econ Mechelahon Hobo, Kapujura, Aru at a side pori, and Ego Takibo side pari, Ekapuja Pulunga, ready to a curry lobo paribo, days Kotoka. আৰু এজু হ'ব হোৱাইটত ইয়াতে অকল গোল্ডেন গুনা কৰা হৈছে খুব ধুনীয়াকৈ হোৱাইটত গোল্ডেন গুনা কৰা হৈছে গোটেই সাৰৰখনৰ এনেকে বুটা কৰা থাকিব এখন মেখেলাখন হ'ব আৰু ইয়াতে সাইড পাৰি থাকিব এনেকৈ এই কাপোৰটো আপোনালোকে ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 2300 টকা ধুনীয়াকৈ ল'ব পাৰিব আৰু এজুৰ কালৰটো হ'ব অকমান পিচ কালৰ টাইপ ইয়াতে অকল সিলভার গুনা কৰা হৈছে খুবেই ধুনিয়া কৰি আৰু গুটে কাপোৰজু ৰেডি কৰি দহি কৰি থৈ আছে এই কাপোৰজু আপোনালোকে ল'ব পাৰিব 2300 টকা ধুনিয়া কৰি ল'ব পাৰিব এই কটনৰ নি জুৰা